Rangia Juba Congressor Uttal Protibad, Jolokinson Bibagor Nejukti Kalankarik Loy Uttal Protibad, Ahom Pradesh Juba Congressor Sabhapati Ankita Dottor Netritot Congressor Rangia Nagorot Protibad Homodol. Edhorone Protibadi Homodol Teoloke Uliaise Arokir Hote Hotahoti Hoise Protibad Garir, Hotahoti Tahoto Hoise Ankita Dottor, BJP Rajya Sabhapati Bhavesh Kolita Greptaroro Dabi Tulise, Nejukti Kalankarit Bhavesh Kolita Jorito Thokar Obhijog Tulise Teoloke. Ami Dressor Dekhuabole Chesta Korisu Ei Muhurtot Rangia Juba Congressor Uttal Protibad Sabhyasto Korise Exclusively Ami Head Dressor Dekhuaisu, Jolokinson Bibagor Nejukti কেলেংকাৰিকলৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভাপতি অংকিতা দত্তক দেখিবলৈ পোৱা গৈছে অংকিতা দত্তৰ নেতৃত্বত কংগ্ৰেছত এই ধৰণে ৰঙিয়াই নগৰত প্ৰতিবাদী সমদল উলিওৱা দেখিবলৈ পোৱা গল আৰু ক্ষেপত হতাহতে হৈছে প্ৰতিবাদকাৰী এই ধৰণে অংকিতা দত্তক গবামৰি ধৰি তাৰ পৰা আঁতৰাই আনিবলৈ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে চাৰি গৰাকী কৈ মহিলা আৰক্ষী দেখিবলৈ পোৱা গৈছে তেওঁলোকে আঁতৰাই আনিবলৈ চেষ্টা কৰিছে হতাহতে লিপ্ত হৈছে অংকিতা দত্তৰ কৈছে আৰু অন্যান্য সমৰ্থকসকলৰ সৈতে কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলৰ সৈতে এই ধৰণৰ হতাহতি হোৱাৰ দৃশ্য আমি দেখুৱাইছো এক্সক্লুচিভলি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা গ্ৰেপ্তাৰৰ দাবী তুলিছে তেওঁলোকে ৰঙিয়াত সেইবাবে ৰঙিয়াত গৈ প্ৰতিবাদ সাব্যস্ত কৰিছে ৰঙিয়াত অংকিতা দত্তক দেখিবলৈ পোৱা গৈছে তেখেতৰ নেতৃত্বতে প্ৰতিবাদী কাৰ্যসূচী কেইবাটাও শ্লোগান তেওঁলোকে আওৰাইছে Dalali বন্ধ কৰক এনে ধৰণৰ কিবাটো slogan আৰু নিযুক্তি কেলেংকাৰী ভৱেশ কলিতা জড়িত থকাৰ তেওঁলোকে অভিযোগ তুলি এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে আমি কিছু পৰিমাণে আপোনালোকক এম্পিয়েন্স কৰাবলৈ চেষ্টা কৰিম তাৰ পাছতে ভাষ্য শুনাম আমি খুব সময় মহানগরীত কুয়াতপুরী এজন